हेलो एवरीवन, आई एम सांतना बरा, आई एम द असमी टीचर ऑफ क्लास 3। मैं आज तुम लोगों को অসমীয়া পাঠ পাঁচ ৰেফ ইয়াৰ বিষয়খিনি পঢ়াবলৈ লৈছো। দুৰ্বল পৰ্বত উৰ্বৰ পাৰ্গত অৰ্হতা অৰ্জন কৰ্কক বৰ্জন গৰ্জন নৰ্দমা অৰ্জুন পূৰ্ণিমা উপাৰ্জন আৱৰ্জনা পৰ্যটক দুৰ্ঘটনা আকৰ্ষণ প্ৰৱৰ্তক পৰামৰ্শ প্ৰদৰ্শক পৰিপূৰ্ণ সমৰ্থক দৰ্শনীয় নিৰ্দেশক অনাহক কারো লব তর্ক নকৰিবা মহাত্মা গান্ধী অহিংসার পথ প্রদর্শক আনক কর্কশ ভাষাত কথা নকবা ঘরের আবর্জনা কেতিয়াও নলা নর্দমাত পেলাব নালাগে শঙ্করদেব বৈষ্ণব ধর্মের প্রবর্তক পূর্ণিমার নিশা জুনটো ঘূরণীয়া হয়ে পড়ে চিকিৎসকের পরামর্শ মানি চলিব লাগে অর্জুন ধনু বিদ্যাত পার্গত আছিল খেল ধেমালিয়ে সরু লড়া ছোৱালীৰ মন সহজে আকর্ষণ করে আর্থজনক খাদ্য অনুযায়ী